গাইজ এক্সপেৰিমেণ্টৰ বাবে নেমু টেঙা চেপি ল'ব ভালদৰে বটল এটাত। তাৰপিছত এখন টিচু পেপাৰ লওক, টিচু পেপাৰ বা কাপোৰ কিনা যে মোনা থাকে, এই মোনাৰ পৰা আপুনি এই টুকুৰা কাটি ল'ব পাৰে। ময়ো কাপোৰ কিনা মোনাৰ পৰাই কাটি লৈছোঁ। সেনেদৰে লৈ 2 টকীয়া যে বেকিং চ'ডা থাকে, সেই 2 পেকেটমান মই দেখুৱাই দিয়া ধৰণে ঢালি লওক টিচু পেপাৰখনত। এনেদৰে ঢালি লওক টিচু পেপাৰখনত বেকিং চ'ডাখিনি। তাৰপিছত এনেদৰে টিচু পেপাৰখন মেৰিয়াই লওক বেকিং চ'ডাৰ সৈতে। টিচু পেপাৰখন এনেদৰে ভালদৰে মেৰিয়াই লওক। তাৰপিছত কি কৰক, এই টিচু পেপাৰখন এটা মূৰত গাঁঠি দিয়ক ভালদৰে, বা গাঁঠি এটা দি দিয়ক ভালদৰে কিবাহেদি, ৰছী দি। মই তলফালটো এনেদৰে ভালদৰে গাঁঠি ল'লোঁ। তলফালটো আপোনালোকে এনেদৰে গাঁঠি ল'ব। লৈ পেলাই নেমু টেঙাৰ যে বটলটো লৈছিলোঁ আমি, তাত মানে যিটো ফাল বান্ধি থৈ দিছোঁ, সেই ফালটো সোমোৱাই দিয়ক ভিতৰত। কিন্তু নেমু টেঙাৰ ৰসখিনি টাচ কৰিব নিদিব, ওপৰতে বজাই সোমোৱাই দিয়ক। আৰু কিবা এটা হেঁচি ধৰা বস্তু, আপুনি বেডমিণ্টনৰ ককো ল'ব পাৰে। মই এটা কিবা টুকুৰা এটা কাটি লৈছোঁ ৰবৰৰ টুকুৰা এটা কাটি লৈ, সোপাটো নামাৰিব কিন্তু বটলটোৰ। আপুনি কিবা এটা হেঁচি ধৰা বস্তু এটাতে মাৰি দিব, যাতে প্ৰেছাৰটো প্ৰডিউচ হয়। ভালদৰে সোমাই দিব হেঁচি। মই সোমাই দিছোঁ, এইটো ভালদৰে চাই লওক। এইটো চাই লওক, মই হেঁচি সোমাই দিছোঁ। তাৰপিছত আমাৰ মেজিক দেখুৱাবলৈ ৰেডি আমাৰ ৰকেট লঞ্চাৰ। চাই লওক এতিয়া।